নমস্কার, এই মুহূর্তত আজি ইতিমধ্যে 19 ফেব্রুয়ারী তারিখে কেইবাটাও ডাঙৰ খবৰ মুকলি হৈছে। অসম কপি গৈছে যিকেইটা খবৰে, প্ৰত্যেকটো খবৰে জনাম। কিয়নো প্ৰথমতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও ধাৰাবাহিক ঘোষণা কৰিছে আৰু আজি সংবাদমেল যোগে, আৰু ইতিমধ্যে অসম কপিজৰ কেইবাটাও ঘোষণা কৰিছে। লগতে ডাঙৰ ডাঙৰ খবৰ, প্ৰথমটো ঘোষণা, পক্সত কোনো ধৰ্ম নাই। ৰাজ্য যিহেতু কপিছে বাল্য বিবাহক লৈ, এই মুহূৰ্তত পক্সত কোনো ধৰ্মৰ কথা নাই, চলি থাকিব একচন। বাল্য বিবাহৰ বিৰুদ্ধে কোনো বন্ধ নহয় বা বিৰুদ্ধে অভিযান বন্ধ নহয়, হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ একচন জাৰি হ'ব বুলি উল্লেখ কৰিছে। লগতে মুখ্যমন্ত্ৰীয়ে কৈছে এয়া ডাবল একচন হ'ব, এতিয়া চৰকাৰে আইন গণ্ডিৰ মাজত থাকি একচন লৈ থাকিব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে। লগতে দুবছৰৰ ভিতৰত নিৰ্মূল হ'ব বাল্য বিবাহ, এই কথা স্পষ্ট আজি ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু পক্সো আইনত কোনো ধৰ্মৰ বিচাৰ কৰা নহয় বুলি উল্লেখ কৰিছে, যিহেতু সকলোৱে পক্সো আইনৰ কিছু ধৰ্মৰ কথা আহি পৰাৰ কথা উল্লেখ কৰিছে। আৰু সেই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্টভাৱে কৈছে পক্সো আইনৰ কোনো ধৰ্মৰ কথা বিচাৰ কথা আহি নপৰে। 18 বছৰ তলৰ ল'ৰা ছোৱালী যিকোনো যৌন নিৰ্যাতন কৰিলে পক্সো আইন আহে বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে। আৰু ইছলামিক হওক হিন্দু হওক সকলো দুবছৰৰ ভিতৰত নিৰ্মূল হ'ব বুলি উল্লেখ কৰিছে হিমন্ত বিশ্বই। আৰু মুখ্যমন্ত্ৰীয়ে কয় আমি জানো কেনেকৈ একচন ল'ব লাগে, বাল্য বিবাহৰ বিৰুদ্ধে বন্ধ নহয় কোনো কাৰণতে এই একচন, আৰু এই একচন অধিক তীব্ৰতৰ আৰু ডাবল হাৰত বৃদ্ধি হ'ব এতিয়া পৰা, আৰু এই কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে। পাছৰ খবৰ, মুখ্যমন্ত্ৰীয়ে আন এটা কেইবাটাও ঘোষণা কৰিছে। মুখ্যমন্ত্ৰীয়ে কৈছে প্ৰতি ছমাহৰ মূৰে মূৰে, লগতে এতিয়া গোটেই ৰাতি ৰাতি এতিয়া অভিযান চলিব অসমত, পক্সো আইনৰ ধাৰা অধীনত বাল্য বিবাহৰ বিৰুদ্ধে অভিযান অব্যাহত থকাৰ লগতে মুখ্যমন্ত্ৰীয়ে কৈছে এতিয়া ৰাতি ৰাতি চলিব অভিযান, পক্সো আইনৰ অধীনত বাল্য বিবাহৰ বিৰুদ্ধে অব্যাহত থাকিব তীব্ৰ অভিযান, এই কথা হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে স্পষ্ট কৰিছেই। লগতে মুখ্যমন্ত্ৰীয়ে কয় বাল্য বিবাহৰ বিৰুদ্ধে কঠোৰ অভিযান মাষ্টাৰ মাইণ্ড প্ৰস্তুত কৰিছে অসম চৰকাৰে, আৰু এতিয়া অসম চৰকাৰে এটা মাষ্টাৰ মাইণ্ড প্ৰস্তুত কৰিছে এই অভিযানৰ ক্ষেত্ৰত। কি এই মাষ্টাৰ প্লেন? প্ৰতি ছমাহৰ মূৰে মূৰে নিশাৰ ভাগত অসম আৰক্ষীয়ে চলাব অভিযান, আৰু এই বৃহৎ ডাঙৰ খবৰ আহি পৰিছে। আৰু এতিয়াৰ পৰা ছমাহ বা হওক বা সেই ফিক্স কৰি কোৱা নাই, কিন্তু মুখ্যমন্ত্ৰীয়ে কোৱা মতে ছমাহৰ মূৰে মূৰে নিশা এতিয়া ভাগত অসম আৰক্ষীয়ে অভিযান চলাব আৰু আটক কৰিব বাল্য বিবাহৰ লগত জড়িত লোকক, আৰু বাল্য বিবাহৰ বিৰুদ্ধে কঠোৰ একচন প্লেন সাজু কৰিছে অসম চৰকাৰে। এতিয়াৰ পৰা আপুনি সাৰি যাব নোৱাৰিব, কঠোৰতকৈ কঠোৰ একচন প্লেন সাজু কৰিছে, ছমাহৰ মূৰে মূৰে আৰক্ষীয়ে ল'ব এই কঠোৰ ব্যৱস্থা, ছমাহৰ মূৰে মূৰে আৰক্ষীয়ে এই সিদ্ধান্ত গ্ৰহণ কৰিব, বাল্য বিবাহৰ গোচৰ দিবলৈ কল চেণ্টাৰো ৰখা হ'ব, প্ৰস্তুত কৰিব বুলি কৈছে। লগতে গাঁওসমূহত বাল্য বিবাহৰ গোচৰ অভিযোগ দিবলৈ থাকিব ব্যৱস্থা, এই কথা উল্লেখ কৰিছে। আৰু গাঁওসমূহত বাল্য বিবাহৰ গোচৰ লগতে বিভিন্ন কথা উল্লেখ কৰিছে, পক্সো আইনৰ অধীনত বাল্য বিবাহৰ বিৰুদ্ধে অব্যাহত থাকিব তীব্ৰ অভিযান। পাছৰ খবৰ, সমগ্ৰ অসমৰ লাখ লাখ দৰিদ্ৰ পৰিয়ালক ভাল খবৰ দিছে বহাগ বিহুৰ আগতেই দিব ভাল খবৰ। সমগ্ৰ অসমৰ 40 লাখ লোকলৈ ভাল খবৰ, বিহুৰ পূৰ্বে 40 লাখ লোকে লাভ কৰিব ৰেচন কাৰ্ড, লগতে 5 লাখ টকাকৈ বেংক একাউণ্টত, আৰু 40 লাখ পৰিয়ালে লাভ কৰিব ৰেচন কাৰ্ড, লগতে ভামাকা অফাৰ দিছে টকা দিয়াৰ সিদ্ধান্ত চৰকাৰ। আৰু বহাগ বিহুৰ পূৰ্বে দৰিদ্ৰ পৰিয়ালে লাভ কৰিব এই ৰেচন কাৰ্ড, ৰেচন কাৰ্ডক লৈ মন্ত্ৰী ইতিমধ্যে বৃহৎ ডাঙৰ ঘোষণা, 2.5 লাখ টকাৰ তলৰ আয়ৰ পৰিয়ালে লাভ কৰিব ৰেচন কাৰ্ড, 40 লাখ পৰিয়ালে লাভ কৰিব এই ৰেচন কাৰ্ড। আৰু বহাগ বিহুৰ পূৰ্বে এই ঘোষণা কৰিছে, সকলোৱে পাব ৰেচন কাৰ্ডক লৈ এই বৃহৎ ডাঙৰ ঘোষণা আহি পৰিছে আমাৰ হাতত এই মুহূৰ্তত। পাছৰ খবৰ, এই মুহূৰ্তত চৰকাৰী কৰ্মচাৰীসকলক লটাৰী লাগিছে বুলিয়েই কৈছোঁ, কিন্তু অসম চৰকাৰ লগতে ৰাজ্য চৰকাৰে ইতিমধ্যে ইমান ডাঙৰ ডি এ বৃদ্ধিৰ সিদ্ধান্ত ইতিহাসত প্ৰথমবাৰৰ বাবে লৈছে, আৰু সেয়ে আমি কৈছোঁ চৰকাৰী কৰ্মচাৰীৰ বাবে এইবাৰ লটাৰী, বাম্পাৰ ডি এ বৃদ্ধি একাউণ্টত সোমাব মোটা অংকৰ ধন। আৰু এই মুহূৰ্তত চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ধামাকা খবৰ ঘোষণা কৰিছে, বৃহৎ পৰিমাণৰ দৰমহা টকা বি এ ডি এ বৃদ্ধি কৰাৰ সিদ্ধান্ত হাতত লৈছে চৰকাৰে। আৰু এই মুহূৰ্তত অতি ভাল খবৰ, অতি ডাঙৰ খবৰ আহি পৰিছে, কিয়নো চৰকাৰে ইতিমধ্যে ইয়াক 4% ডি এ বৃদ্ধিৰ সিদ্ধান্ত হাতত লৈছে, লগতে কিমান শতাংশ হাৰত কিমান টকা একাউণ্টত সোমাব সেই সকলো তথ্য আহি পৰিছে আমাৰ হাতত। আৰু ইতিমধ্যে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ ডি এ ইতিমধ্যে 34%ৰ পৰা 38% বৃদ্ধিৰ সিদ্ধান্ত হাতত লৈছে, প্ৰত্যেকজন চৰকাৰী কৰ্মচাৰী 38% হাৰত দৰমহা বৃদ্ধি হ'ব। লগতে ইতিমধ্যে বয়স বৃদ্ধিৰ ক্ষেত্ৰতো আলোচনা চলি আছে, বয়স 60ৰ পৰা ইতিমধ্যে 62 বা 64 বছৰ বা 63 বছৰ কৰাক লৈ এক সমীক্ষা চলিছে, লগতে ইতিমধ্যে দৰমহা দিয়ে আজি 38% বৃদ্ধি কৰিছে। পাছৰ খবৰ, ইতিমধ্যে আপোনাৰ মনত আছেনে আজি কেইমাহমান বা কিছুদিন পূৰ্বে যি ইতিমধ্যে গুৱাহাটীৰ বা লগতে বিভিন্ন মাজমজিয়া ৰাজপথত হত্যা কৰিছিল আৰক্ষীৰ গুলীত, ইতিমধ্যে সেই গুলীত হত্যা কৰা ডকাইত শ্বাহ আলম তালুকদাৰ মৃত্যু, আমসিং অভয়াৰণ্যৰ
পরিত্যক্ত ঘরত আত্মগোপন করে আছিল শাহ আলমে। অভিযানকারী আরক্ষী হওয়া সংঘর্ষত মৃত্যু ডকাইত শাহ আলমর বুকুত দুটাক গুলি লাগিছিল শাহ আলমর। এক ব্রেক ব্রেকিং আছে আরক্ষীর ইতিমধ্যে গুলিয়ায় ইতিমধ্যে গুলিয়ে নিহত হয়েছে শাহ আলম। আরক্ষীর মূরর কামড়ি হয়ে পড়া দূরর্শ ডকাইত শাহ আলম তালুকদার অবশেষত মৃত্যু হল আরক্ষীর গুলিত। বহুকেইটা ডকাইতি আর হত্যার জড়িত শাহ আলম তালুকদারে সাতগাঁও আরক্ষী জিম্মার বৃহস্পতিবার নিশায় পলায়ন করেছিল। পলায়নের 24 ঘণ্টার ভিতরে আমসিং ঘন জঙ্গলের মাজত এটা পরিত্যক্ত ঘরত শাহ আলম আশ্রয় লই থাকার তথ্য লাভ করেছিল আরক্ষী। আরক্ষী এটা বৃহৎ দলে অভিযান চলাব যাওতে আরক্ষীর উপর আক্রমণ শাহ আলমে। আরক্ষীর প্রত্যুত্তরত গুলি করা থিতাতে ঢলি পড়ে শাহ আলম। দুটাক গুলিয়ে বুকু ভেদ করে শাহ আলমর। শাহ আলমের পর আরক্ষী জব্দ করে এটা পিস্তল, এটা সজীব গুলি আর তিনটা খালি কার্টিজ। কিন্তু কেনেদরে এই নিশার ভিতরে হাতত 22 ইতিমধ্যে পিস্তল আহি পড়িল শাহ আলমর হাতত। কিয় হাতত হ্যান্ডকাফ নলগাক ইতিমধ্যে নলগাক নিশা অভিযানত লই যা হয়েছিল শাহ আলমর দরে দুর্শ ডকাইতক, তাক লো প্রশ্ন উত্থাপিত হয়েছে। লগতে এই সব প্রশ্নের কোনো সঠিক উত্তর নাছিল আরক্ষীর হাতত। আরক্ষীর হাতর পড়া শাহ আলম লগার পলুয়ার সন্দর্ভত তদন্ত চলি থাকা বলে মন্তব্য আগবায় সুরজিৎ সিং পানসারে। আর ইপিনে পয়া 5:55 চিকিৎসকে মৃত ঘোষণা করা শাহ আলমর মরন্ত পরীক্ষার পিছত মৃতদেহ গতাই দিয়া হয় পরিয়ালক। পাছৰ খবর এতিয়া সমগ্র অসমৰ লগতে ভারতবর্ষৰ লগতে অসমতো লোকসভা নির্বাচন এটা ধুমুহা চলিছে। এতিয়া অসমত ভয়ঙ্কর ধুমুহার গতিত আগবাহিব নির্বাচনী প্রচার। কলিয়াবৰ বৰপেটা নগাঁও দখলৰ অঙ্ক অসমলৈ আহিব বিজেপি নেতা জে পি নাড্ডা। কংগ্রেসৰ সভাপতি বনাম ইতিমধ্যে বিরোধী দলপতি কেন্দ্রক সংঘাত চলার সময়ে বিজেপির লক্ষ্য মাথো সংগঠনের শক্তি বৃদ্ধি। আর ইতিমধ্যে সাংগঠনিক রণনীতিত বিজেপি সদায় ইতিমধ্যে ইয়াত কৈছে সুকীয়া পরিচয় দি আহিছে। দলটোর সুকীয়া নির্বাচনী স্টাইলও নিজ দলের মাজতে যি সময় কংগ্রেসে চলিছে খোয়া কামোড়া, সেই সময় পঞ্চায়েত লোকসভা মিত্র দলের স্ট্রেজি প্রস্তুতর ব্যস্ত সাহসীয় বিজেপি। কলিয়াবরের বরপেটা গাঁত বরপেটা নগাঁও প্রবাসর আহিছে দলটোর রাষ্ট্রীয় সভাপতি জে পি নাড্ডা। এটা ধুমুহা সৃষ্টি হয়েছে সমগ্র নির্বাচনী বতাহক প্রদেশ কংগ্রেসের যি সময় সভাপতি বনাম বিরোধী দলপতি কেন্দ্রিক সংঘাত চলিছে সেই সময় বিজেপির লক্ষ্য মাথো সংগঠন শক্তি করার নির্বাচনী জয়। মার্চের শেষের ফলে বহাগ বিহুর প্রাক্ষণত আহিব বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডা আর কেন্দ্রীয় মন্ত্রী কিরেণ রিজিজুয়ে প্রবাস আর করে যা কলিয়াবর নগাঁও আর বরপেটা লোকসভাত প্রবাস করব সভাপতি নাড্ডায়। আর ইপিনে গৌরব গগৈ পদুত বরদলে আব্দুল খালেক রণত পেলাব এই তিনি সমষ্টিত কি কি করব জে পি নাড্ডায় কলে রাজ্যিক সভাপতি ভবেশ কলিতাই। আর এই মুহূর্তে ইতিমধ্যে রণদঙ্কা বজাইছে বিজেপি দলে। ভয়ঙ্কর খবর এই মুহূর্তে ব্রিক ব্রেকিং আছে শিবরাত্রি উপলক্ষে মন্দিরলে ভক্ত কয়েনিয়া বাহন ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে, মৃত্যু হয়েছে বহু লোকের, হাহাকার লাগিছে ইতিমধ্যে রাতে। আর শিবরাত্রি উপলক্ষে গৈছিল মন্দিরলে, তারপরে ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে, ভয়ঙ্কর দুর্ঘটনা। শিবরাত্রি উপলক্ষে মন্দিরলে ভক্ত কয়েনিয়া বাহন দখ পড়িল গে দখ হাইট। ইতিমধ্যে এক ভয়ঙ্কর ঘটনা জোগাড়ি গেছে সমগ্র দেশ। আর রুশিয়া জেলা ইতিমধ্যে রোজর শহরের শিবখুড়ি মন্দিরলে ভক্ত কহিয়াই নিয়া এখন বাস রাস্তারপর বাগরি গই এটা খাওয়াইত পড়ে যায়। আর এই দুর্ঘটনার ফলে দুজন লোকের মৃত্যু হয় আর আনহাতে 19 জন আহত হয়। দুর্ঘটনাটি রাঞ্চু অঞ্চলের তরায়েথত দুপরিয়া প্রায় 12:30 সংঘটিত হয়েছিল। চালকজনে বাসখনের নিয়ন্ত্রণ